Hello everyone. স্বাগতম জনাইছো আপোনালোকক আমাৰ YouTube চেনেল পৰীক্ষা টিউটৰিয়েললৈ। সো আজি আপোনালোকৰ ইংলিশ ভকেবুলাৰি ষ্ট্ৰং কৰিবৰ কাৰণে সঘনাই পৰীক্ষাত আহি থকা 50টা ইম্পৰ্টেন্ট ৱৰ্ড মই লৈ আহিছো। এই সম্পূৰ্ণ নতুন টেকনিকেৰে গোটেই শব্দখিনিৰ অৰ্থ আপোনালোকক বুজাবলৈ মই চেষ্টা কৰিম। সো আৰম্ভ কৰো আহকচোন। সো আজি আমাৰ প্ৰথম ৱৰ্ডটো হ'ল কনভিভিয়ালিটি। কনভিভিয়ালিটি মানে ফ্ৰেন্ডলি, মানে বন্ধুত্বসুলভ। ফটোখনত আপোনালোকে দেখা পাইছে চাৰিটা আপোনাৰ কাৰ্টুন ক্যাৰেক্টাৰ, চাৰিটা ফ্ৰেন্ড দেখুওৱা হৈছে, তেওঁ ফ্ৰেন্ডশিপ দেখুওৱা হৈছে। আপোনালোকে ফটোখনৰ লগত ৰিলেট কৰি কনভিভিয়ালিটি শব্দটো মনত ৰাখিব পাৰে, মানে ফ্ৰেন্ডলি। তাৰপিছত নেক্সট ৱৰ্ডটো হ'ল ভিভিড। ভিভিড মানে পাৱাৰফুল। পাৱাৰফুল মানে কি? শক্তিশালী। এতিয়া ফটোখনত দিয়া হৈছে যাৰে মাচল আছে সিয়ে শক্তিশালী। সো আপোনালোকে ফটোখনৰ লগত ৰিলেট কৰি ভিভিডটো মনত ৰাখিব পাৰে। তাৰপিছত নেক্সট ৱৰ্ডটো হ'ল ভেগ। অৰ্থ হ'ল নট ক্লিয়াৰ অৰ ডেফিনিট, মানে অস্পষ্ট। সো ফটোখনৰ লগত যদি ৰিলেট কৰোঁ, দেখিছে যে সাইনবোৰ্ডখনত একো লিখা নাই। সো মানুহজনৰ গন্তব্যস্থানটো ক্লিয়াৰ হোৱা নাই তাৰ পৰা। সো এখানে ভেগ, নট ক্লিয়াৰ অৰ ডেফিনিট। তাৰপিছত আহিছে নেক্সট ৱৰ্ড ডিমলিছ। ডিমলিছ মানে ডেষ্ট্ৰয়। ডেষ্ট্ৰয় মানে ধ্বংস কৰা। ফটোখনত দেখিছে আপোনালোকে এটা ঘৰ ভাঙি পেলোৱা হৈছে, মানে তাক ধ্বংস কৰা হৈছে। তাৰ লগত ৰিলেট কৰি আপোনালোকে ডেমলিছ শব্দটো মনত ৰাখিব পাৰে। তাৰ নেক্সট ৱৰ্ডটো হ'ল এভলিউশ্যন। এভলিউশ্যন মানে ৱাশ্বিং, মানে যিকোনো বস্তু আমি ধোৱা কাৰ্যটোক আমি এভলিউশ্যন বুলি কম। এটা ফটোখনত দেখিছে মানুহজনে মুখখন ধুইছে, সো সেই ফটোখনৰ লগত আমি মনত ৰাখিব পাৰোঁ এভলিউশ্যন। তাৰপিছত নেক্সট ৱৰ্ডটো হ'ল টাৰ্মিনেট। টাৰ্মিনেট মানে ষ্টপ, ৰখাই দিয়া। কোনো এটা কামৰ পৰা আপোনাক অব্যাহতি দিয়া, এনেকুৱাবিলাক অৰ্থই হ'ব টাৰ্মিনেটৰ কাৰণে। ফটোখনত দেখিছে যে এইটো এটা যদি কোম্পানীৰ এটা অৰ্গেনাইজেশ্যনৰ যদি এইখিনি এমপ্লয়ী বুলি ধৰে, তাৰ পৰা এজনক উলিয়াই দিয়া হৈছে, মানে তেওঁক টাৰ্মিনেট কৰা হৈছে। তাৰপিছত নেক্সট ৱৰ্ডটো হ'ল ৰেপিডলি, মানে ভেৰি কুইকলি। ফটোখনত দেখিছে মানুহজন খুব দ্ৰুতগতিত দৌৰি গৈছে, সো আমি এই ফটোখনৰ লগত ৰিলেট কৰি ৰেপিডলি শব্দটো মনত ৰাখিব পাৰোঁ। তাৰ পিছৰটো ৱৰ্ড হ'ল বি লাইন, মিনিং ষ্ট্ৰেইট ৱে। আপোনালোকে যদি মন কৰিছে, বি মানে হ'ল মৌমাখি। যদি মন কৰিছে আপোনালোকে, তেতিয়াহ'লে দেখিছে যে মৌমাখিয়ে সদায় একদম ষ্ট্ৰেইট লাইনত গতি কৰে, একা বেকাকৈ নাযায়। সো সম্পূৰ্ণ এডাল চিধা লাইনক বুজাবলৈ আমি কি শব্দ ব্যৱহাৰ কৰিম? বি লাইন। তাৰপিছত হৈছে নেক্সট ৱৰ্ড শ্বেল'। শ্বেল' মিনিং নট ডিপ। নট ডিপ মানে এইটো বেছি গভীৰ নহয়, বেছি দ নহয়। ফটোখনত দেখিছে পানীখিনি বেছি গভীৰতালৈ নাই, চ' এই ফটোখনৰ লগত ৰিলেট কৰি আপোনালোকে শ্বেল' শব্দটো মনত ৰাখিব। তাৰপিছত নেক্সট ৱৰ্ডটো লৈছোঁ ফাষ্টিডিয়াছ, মানে ভেৰি কেয়াৰফুল। ফটোখনত দেখিছে মানুহজনে খুব সাৱধানতাৰে গ্ৰাছখিনি, মানে বনখিনি কাটি আছে। এই ফটোখনৰ লগত ৰিলেট কৰিব পাৰে আপোনালোকে ফাষ্টিডিয়াছ শব্দটো, মানে ভেৰি কেয়াৰফুল, খুব সাৱধান। নেক্সট ৱৰ্ড কোৱাইট, মিনিং উইদাউট অৰ উইথ লিটল চাউণ্ড। কোৱাইট মানে হ'ল শান্ত। সো ফটোখনৰ লগত ৰিলেট কৰিব আপোনালোকে। তেওঁলোকে মুখত আঙুলি থৈছে, মানে কোনো শব্দ নকৰিবলৈ কৈছে। সো সেই ফটোখনৰ লগত ৰিলেট কৰিলে কোৱাইটটো অতি খুব ধুনীয়াকৈ মনত ৰৈ যাব। তাৰ নেক্সট ৱৰ্ড এংষ্ট, মিনিং এংজাইটি, নাৰ্ভাছ। মানে আপোনালোকে যদি কিবা ডাঙৰ পৰীক্ষা এটা দিবলৈ যায়, তাৰ আগত আমাৰ অলপ নাৰ্ভাছ টাইপ ফিল হয়, মানে আমাৰ অলপ ভয় লাগে পৰীক্ষাটোত অৱতীৰ্ণ হ'বৰ কাৰণে। সো সেইটো কোৱা হয় নাৰ্ভাছ, এংজাইটি। আৰু তাৰে আন এটা ৱৰ্ড হ'ল এংষ্ট। সো ফটোখনত যদি চাইছে, তেতিয়াহ'লে দেখিছে কাৰ্টুনটোৰ ৰিয়েকশ্যনটো কেনেকুৱা হৈছে, যে কি হ'ব এতিয়া নেক্সট, মোৰ কি হ'ব। সো সেই ফটোখনৰ লগত ৰিলেট কৰি আপোনালোকে এংষ্টটো মনত ৰাখিব পাৰে। নেক্সট ৱৰ্ড হেজি, মিনিং ক্লাউডি। মানে কোনো এডোখৰ জেগাৰ পৰা আন এডোখৰ জেগালৈ যদি স্পষ্টভাৱে দেখা পোৱা নাযায়, মাজত ধৰক আপোনাৰ ট্ৰান্সপাৰেণ্ট নহয় বস্তুটো, মাজত আপোনাৰ খুব ধোঁৱা আছে, সেইকাৰণে ভালদৰে দেখা নাই, তেনেকুৱা চিটুৱেশ্যনটোক আমি কি বুলি ক'ম? হেজি চিটুৱেশ্যন, মানে ক্লাউডি। ফটোখনত দেখিছে বিল্ডিংবিলাক ভালদৰে স্পষ্ট হোৱা নাই, চ' সেইকাৰণে আমি এইটোক ক'ম হেজি। নেক্সট ৱৰ্ড ইমাচিয়েটেড, মিনিং ক্ষীণ। চ' ফটোখনত দেখিছে আপোনালোকে অত্যন্ত ক্ষীণ মানুহ দুজন, চ' এই ফটোখনৰ লগত ৰিলেট কৰিব পাৰে ইমাচিয়েটেড। নেক্সট ৱৰ্ড থ্ৰিফটি, মিনিং ইকনমিকেল। ইকনমিকেলৰ অসমীয়া অৰ্থ মিতব্যয়ী, যোনে খুব সাৱধানতাৰে পইচা খৰচ কৰে, খুব বেছি খৰচী নহয়, তেওঁক আমি ইকনমিকেল বুলি কওঁ। ফটোখনৰ লগত ৰিলেট কৰি ল'ব। নেক্সট ৱৰ্ড ফেচুৱাছ, মিনিং ফুলিছ। ফটোখনত দেখিছে মানুহজনে যোনটো ডালত উঠি আছে, সেই ডালটোৱে আকৌ কাটি আছে, মানে তেওঁ মূৰ্খামি কৰি আছে। চ' ফেচুৱাছৰ মিনিং হ'ল মূৰ্খামি। ফটোখনৰ লগত ৰিলেট কৰি ল'ব। নেক্সট ৱৰ্ড এনডিউৰিং, মিনিং লাষ্টিং। চ' আপোনালোকে যদি লাষ্টিং মানে খুব বেছি দিন যদি এটা বস্তু আমাৰ যায়, যেনে আপোনালোকে উডলেণ্ডৰ যদি জোতা দেখিছে, আমি তেনেকৈ মনত ৰাখিম, খুব বহুত দিন যায়, খুব সোনকালে নষ্ট নহয়। চ' এইটো লং লাষ্টিংটো হয়, সেইটোকে আমি লাষ্টিং বুলি কৈছোঁ ইয়াত। তাৰপিছত আহিছোঁ নেক্সট ৱৰ্ড প্ৰগ্ৰেছিভ, মিনিং গ্ৰ'য়িং। গ্ৰ'য়িং মানে কি অসমীয়াত? উন্নতি কৰা। ফটোখনত দেখিছে মানুহজন দুপে এটা চিৰি নিচিনাকৈ তেওঁ আগবাঢ়ি গৈছে, চ' তেওঁৰ উন্নতি হৈছে, আমি তেনেদৰে মনত ৰাখিম। নেক্সট ৱৰ্ড হাৰমনি, মিনিং ছ'চিয়েল এগ্ৰিমেণ্ট।
সো আপোনালোকৰ চৌপাশে থকা সমাজখনৰ যদি কিবা কাম কৰিবলগীয়া হয় কিবা উন্নতি কৰিবলৈ কিবা কাম মানুহে হাতত লয় তো তেতিয়াহ'লে এজন মানুহে হেতু এপ্ৰুভ কৰিব নোৱাৰে গোটেই মানুহখিনি জড়িত হ'ব লাগিব সমাজখনৰ আৰু গোটেই মানুহখিনিয়ে সন্মতি দিয়াৰ পিছতহে গোটেই কামটো আগবাঢ়িব তো সেই বস্তুটোক আমি কি কম সবেই সন্মতি দিছে মানে সোশ্যাল এগ্ৰিমেণ্ট নেক্সট ৱৰ্ড এট্ৰচিটি মিনিং ভায়োলেণ্ট ভায়োলেণ্টৰ অসমীয়া অৰ্থ খুব হিংসাত্মক বুলি ক'ব পাৰোঁ সো ফটোখনৰ লগত ৰিলেট কৰি ল'ব তাৰপিছত নেক্সট ৱৰ্ড অপেক মিনিং নট ট্ৰান্সপেৰেণ্ট এতিয়া ট্ৰান্সপেৰেণ্ট মানে কি ট্ৰান্সপেৰেণ্ট মানে আমি যদি ইফালৰ পৰা সিফালে দেখা পাওঁ এখন গ্লাছক আপোনালোকে এক্সাম্পল হিচাপে ল'ব পাৰে যদি এখন গ্লাছৰ ইফালৰ পৰা সিফালে দেখা পাওঁ তেতিয়া আমি সেই গ্লাছখনক কম ট্ৰান্সপেৰেণ্ট আৰু ইয়াত ফটোখনত আপোনালোকে দেখিছে এনেকুৱা গ্লাছ আছে ভালদৰে দেখা পোৱা নাই সো সেইটো হ'ব নট ট্ৰান্সপেৰেণ্ট মানে ইপাৰৰ পৰা সিপাৰ দেখা নাপায় তাৰপিছত নেক্সট ৱৰ্ড জিল মিনিং এনথুচিয়াজম সো সাধাৰণ ভাষাত আমি এনেই কওঁ যে মানুহজনে খুব জোচতহে কামটো কৰি দিলে সো এই জোচ সেই শব্দটোকে আমি এনথুচিয়াজম বুলি কওঁ মানে ফুল অফ এনাৰ্জি ফটোখনত দেখিছে মানুহজন খুব এক্সাইটেড হৈ আছে খুব এক্সাইটমেণ্টত থকাৰ নিচিনা লাগিছে তেওঁক সো সেইকাৰণে এই ফটোখনৰ লগত আমি জিল শব্দটো ৰিলেট কৰিব পাৰোঁ তাৰপিছত নেক্সট ৱৰ্ড এটেনুৱেট মিনিং উইকেন মানে খুব দুৰ্বল ফটোখনত এজন খুব দুৰ্বলী মানুহক দেখা পাইছে ৰিলেট কৰি ল'ব ৱৰ্ডটোৰ লগত তাৰপিছত নেক্সট ৱৰ্ড এপেথি মিনিং লেক অফ ইণ্টাৰেষ্ট সো যিকোনো এটা কাম কৰিবৰ কাৰণে যদি মানুহৰ মানে ইণ্টাৰেষ্ট নাই মানে ইচ্ছা নাই লেক অফ ইণ্টাৰেষ্ট সো সেইটোক আমি কি বুলি ক'ম এপেথি ৰিলেট কৰি ল'ব ফটোখনৰ লগত তাৰপিছত নেক্সট ৱৰ্ড বাচ্চানেলিয়ান মিনিং ড্ৰাংকেন সো ইয়াৰ অসমীয়া অৰ্থ হ'ল মদাহী মানুহক আমি ড্ৰাংকেন বুলি কওঁ সো ফটোখনত দেখিছে লেডিগৰাকীয়ে এটা ৱাইনৰ গ্লাছ লৈ আছে সো এইখনৰ লগত ৰিলেট কৰি ল'ব সো নেক্সট ৱৰ্ড বেৰক মিনিং ডেকৰেটিভ সো ডেকৰেটিভৰ অসমীয়া অৰ্থ হ'ল সজ্জিত সো ফটোখনত দেখিছে আপোনালোকে খুব ধুনীয়াকৈ ৰুমটো সজোৱা হৈছে মানে তাক ডেকৰেট কৰা হৈছে তাৰপিছত নেক্সট ৱৰ্ড বেগেট মিনিং ক্ৰিয়েট মানে আপোনাৰ সৃষ্টি কৰা সো ফটোখনত দেখিছে আপোনাৰ ধুনীয়াকৈ ঘৰটো বনোৱা আছে ৰাস্তা বনোৱা আছে সব তেনেকৈ বনোৱা আছে মানে কি কৰা হৈছে ক্ৰিয়েট কৰা হৈছে ঘৰটো তো তেনেধৰণে ঠিক তেনেধৰণে আপোনালোকে মনত ৰাখিব নেক্সট ৱৰ্ড মিজাৰলি মিনিং গ্ৰিডি ইয়াৰ অৰ্থটো হ'ল খুব লোভীয়া সো পিকচাৰখন যদি চাইছে পইচাৰ প্ৰতি লোভ দেখুওৱা হৈছে বা পইচাৰ প্ৰতি আগ্ৰহ দেখুওৱা হৈছে সো সেইটোক আমি কি বুলি ক'ম মিজাৰলি নেক্সট ৱৰ্ড বাৰ্বাৰাছ মিনিং ক্ৰুড চেভেজ এক্সট্ৰিমলি ব্ৰুটেল মানে আপোনাৰ খুব এটা খঙাল পগলা মানুহ এটাক আমি বাৰ্বাৰাছ বুলি ক'ম ফটোখন চাই আপোনালোকে ৰিলেট কৰি ল'ব তাৰপিছত নেক্সট ৱৰ্ড কৰ্পৰেল মিনিং এ পাৰ্চন অফ ল' ৰেংক ইন দ্য আৰ্মি অৰ দ্য এয়াৰ ফ'ৰ্চ সো আৰ্মি বা এয়াৰ ফ'ৰ্চৰ যিসকল নিম্ন বৰ্গৰ কৰ্মচাৰী আছে তেওঁলোকক আমি কৰ্পৰেল বুলি ক'ম সো নেক্সট ৱৰ্ড এক্সট্ৰাভেগেণ্ট মিনিং ৱেষ্টফুল মানে আপোনাৰ নষ্ট হোৱা সো ফটোখনত দেখিছে আপোনালোকে খুব যথেষ্ট সংখ্যক আপোনাৰ খাদ্য আছে সেই খাদ্যখিনি যদি খোৱা নহয় তেতিয়াহ'লে এইখিনি নষ্ট হ'ব তো ঠিক তেনেধৰণে আমি ৰিলেট কৰি ল'ব পাৰোঁ তাৰপিছত নেক্সট ৱৰ্ড বিহেষ্ট মিনিং অৰ্ডাৰ মানে আদেশ দিয়া ফটোখনত দেখিছে মানুহজনে আদেশ দি আছে কাৰোবাক কিবা এটা কাম কৰিবৰ কাৰণে আদেশ দিছে নেক্সট ৱৰ্ড গ্ৰাণ্ডিঅ'জ মিনিং এক্সট্ৰাভেগেণ্ট সো এইমাত্ৰ আমি এক্সট্ৰাভেগেণ্ট ৱৰ্ডটো চাইছিলোঁ মানে এক্সট্ৰাভেগেণ্ট মানে ৱেষ্টফুল মানে নষ্ট হোৱা সো ফটোখনত যদি দেখিছে এটা গ্ৰেণ্ড পাৰ্টি দেখিছে গ্ৰেণ্ড পাৰ্টিটোত আপোনালোকৰ বহুত পইচা খৰচ কৰা হৈছে মানে পইচা নষ্ট কৰা হৈছে ঠিক তেনেধৰণে আমি মনত ৰাখিম তাৰপিছত নেক্সট ৱৰ্ড লোকুৱেচিয়াছ মিনিং গেৰিউলাছ টকেটিভ খুব কথকি মানুহক আমি লোকুৱেচিয়াছ বুলি কওঁ কথকি মানে আপোনাৰ খুব যি খুব বেছি কথা কয় তাক আমি টকেটিভ বা লোকুৱেচিয়াছ বুলি কওঁ বা গেৰিউলাছ নেক্সট ৱৰ্ড চাইকোফেঞ্চি মিনিং ফ্লেটাৰী এক্সেছিভ প্ৰেইজ আমি যদি কাৰোবাৰ অত্যাধিক গুণগান গাওঁ সেইটোক আমি এক্সেছিভ প্ৰেইজ কৰা বুলি ক'ম মানে ফ্লেটাৰী কৰিছোঁ আমি সো ফটোখন যদি চাইছে মাচল নথকা স্বত্তেও লেডিগৰাকীয়ে তেওঁক প্ৰেইজ কৰিছে খুব এক্সেছিভ প্ৰেইজ কৰিছে সো সেইটোক আমি কি বুলি ক'ম চাইকোফেঞ্চি নেক্সট ৱৰ্ড অট'নমি মিনিং ইণ্ডিপেণ্ডেঞ্চ মানে স্বাধীনতা কাৰো অধীন হৈ নথকা কাৰো তলত নথকাটোক আমি কি বুলি কওঁ ইণ্ডিপেণ্ডেঞ্চ নেক্সট ৱৰ্ড ডিবাউচড meaning indulging in or characterized by excessive indulgence in sex, alcohol or drugs. কাৰোবাৰ যদি সেক্স এলকহল আৰু ড্ৰাগছৰ প্ৰতি খুব বেছি আসক্তি আছে হেতুক আমি কি বুলি কম ডিবাউচড নেক্সট ৱৰ্ড সাফাইজ মিনিং এনাফ মানে যথেষ্ট সংখ্যক ফটোখনত দেখিছে খুব যথেষ্ট পৰিমাণে আপোনাৰ খাদ্য আছে সেইকাৰণে ইয়াক আমি কি বুলি কম সাফাইজ নেক্সট ৱৰ্ড ভিন্ডিকটিভ মিনিং হেটফুল ৰিভেঞ্জফুল হেটফুল হেট মানে কি লাভৰ অপোজিটটো হ'ল হেট
মানে বেয়া লাভ মানে ভাল পোৱা আৰু হেট মানে হ'ল বেয়া পোৱা সো মানে প্ৰতিশোধ ল'ব কাৰণে যদি কোনবা তেনেকুৱা ঘৃণনীয় কাম কৰিছে সো হেতুক আমি কি বুলি কম ভিন্ডিক্টিভ সো ফটোখনত আমি লেডি গৰাকী কি বুলি কম এ ভিন্ডিক্টিভ লেডি অৰ এ হেটফুল লেডি নেক্সট ওয়ার্ড ম্যানিফেস্টেড মিনিং ডেমনস্ট্রেট এক্সিবিট যিকোনো এটা বস্তু আপোনাৰ বেলেগৰ আগত প্ৰদৰ্শন কৰা সেই কাৰ্যটোকে আমি কি বুলি কওঁ ডেমনস্ট্ৰেট কৰা বুলি কওঁ আমি প্ৰেজেন্টেশন বুলি কওঁ সো হে প্ৰেজেন্টেশন বা ডেমনস্ট্ৰেশনৰ এটা আপোনাৰ সিনোনিম হ'ল ম্যানিফেস্টেড নেক্সট ওয়ার্ড ডিসাইফাৰ meaning decode convert a text written in code or a coded signal into normal language so ইয়াৰ অৰ্থটো হ'ল অৰ্থ ভঙা সো ফটোখনত দেখিছে লেডি গৰাকীয়ে তাত কি লিখা আছে অৰ্থটো ভাঙিবৰ কাৰণে তেওঁ চেষ্টা কৰি আছে তো আমি কি বুলি কম হেতু ডিসাইফাৰ তাৰপিছত নেক্সট ওয়ার্ড কন্ট্ৰাষ্ট মিনিং ডিফাৰেন্স সো ফটোখনত দেখিছে আপোনালোকে গোটেইখিনি সেউজীয়া আপেল তাৰ মাজত অকল এটা আপেল জিলিকি আছে সো হেতু ডিফাৰেন্ট হৈছে মানে সো হেতুক আমি কি বুলি কম কন্ট্ৰাষ্ট নেক্সট ওয়ার্ড ডেস্পিকেবল মিনিং হেটফুল সো হেটফুল মানে আমি অলৰেডি কলো হেটফুল মানে ঘৃণনীয় সো ফটোখনত দেখিছে আপোনালোকে খুব ঘৃণাৰ ভাৱত মানুহজনে চাই আছে সো আমি তাৰ লগত ৰিলেট কৰিম ডেস্পিকেবলটো তাৰপিছত নেক্সট ওয়ার্ড স্ক্যাটাৰ মিনিং ডিসপার্স থ্ৰো ইন ভেৰিয়াছ ৰেন্ডম ডিৰেকশনছ সো ফটোখনত দেখিছে আপোনালোকে বিন্দুবোৰ হিচৰিত হৈ আছে সো আমি কি কম চাৰিওফালে যদি হিচৰিত হৈ থাকে বা বিয়পি থকা এই কামটোকে আমি কি বুলি কম স্ক্যাটাৰ আৰু আন্ধাৰত যদি আমি টৰ্চটা জ্বলাওঁ সো পোহৰটো চৌদিশে বিয়পি পৰিব হেতুক আমি কি বুলি কম স্ক্যাটাৰ হৈ গৈছে বুলি তাৰপিছত নেক্সট ওয়ার্ড এবুলিয়েন্স মিনিং ফুল অফ এনাৰ্জি এন্থুচিয়াষ্টিক সো এন্থুচিয়াষ্টিকৰ অৰ্থ মই কৈছিলো খুব জোশত যদি কিবা এটা কৰা যায় হেতুক আমি কম এন্থুচিয়াষ্টিক বা এবুলিয়েন্ট নেক্সট ওয়ার্ড chaotic meaning in a state of complete confusion and disorder so কিবা এটা বস্তু যদি আমি ভালদৰে বুজি পোৱা নাই হেতু আমি কি বুলি কওঁ কনফিউজন বুলি কওঁ আমাৰ কনফিউজন হৈছে বস্তুটো আমি ভালদৰে বুজি পোৱা নাই সো হে কনফিউজনৰে বেলেগ এটা ওয়ার্ড হ'ল chaotic সিচুৱেচনটো chaotic সো মই একো বুজি পোৱা নাই আমি এনেদৰে মনত ৰাখিব পাৰো ফটোখনত দেখিছে তাৰ পিছত নেক্সট ওয়ার্ড jittery meaning nervous সো এটো ওয়ার্ডটো আমি অলৰেডি ডিসকাস কৰিলো nervous anxiety বুলি পাইছিলো আমি আৰু angst সো ইয়াৰ মিনিংটো কি যিকোনো এটা কাম কৰাৰ আগতে গুৰুত্বপূৰ্ণ কাম এটা ধৰক আপোনাৰ গুৰুত্বপূৰ্ণ এক্সাম এটা দিয়াৰ আগত আমাৰ মনলে ভাব আহে কি হ'ব ভাল হ'ব নে নহয় সো হেতুক আমি কি বুলি কম নাৰ্ভাছ হোৱা বুলি কম আমি যদি আমি ভয় খাওঁ হেতুক আমি কি কম নাৰ্ভাছ হোৱা সো নেক্সট ওয়ার্ড ইনষ্টিগেট মিনিং ইনসাইট সামওয়ান টু ডু সামথিং স্পেশালি সামথিং ব্যাড সো কাৰোবাক বেয়া কাম কৰিবৰ কাৰণে প্ৰৰোচনা দিয়াটো উচতনি দিয়াটো কি বুলি কোৱা হয় ইনষ্টিগেট ফটোখনত দেখিছে এগৰাকী লেডিয়ে ইগৰাকী লেডিক বেয়া কাম কৰিবৰ কাৰণে উচতনি দিছে তাৰপিছত নেক্সট ওয়ার্ড মাৰ্ট মিনিং হ্যাপিনেস মানে সুখী হোৱা ফটোখনৰ লগত ৰিলেট কৰি ল'ব সো নেক্সট ওয়ার্ড ভাৰ্চু মিনিং অনাৰ ইন্টিগ্ৰিটি হাই ৰেসপেক্ট ইয়াৰ অৰ্থ হ'ল উচ্চ সন্মান সো ফটোখনত দেখিছে আপোনালোকে প্ৰাক্তন আমেৰিকাৰ প্ৰাক্তন ৰাষ্ট্ৰপতি বাৰাক ওবামাক সন্মান জনাইছে এই ফটোখনৰ লগত আমি ভাৰ্চু শব্দটো ৰিলেট কৰিম সো আজিৰ কাৰণে আমি ইয়াতে সামৰিলো সো ভৱিষ্যতলৈ এনেকুৱা ধৰণৰ আৰু ওয়াৰ্ড আমি লৈ আহিম সো আপোনালোকে আমাৰ লগত থাকিবলৈ আমাৰ চেনেলটোক সাবস্ক্ৰাইব কৰক আৰু যিমান পাৰে সিমান আমাৰ ভিডিঅ'বিলাক শ্বেয়াৰ কৰক যাতে কোচিং কৰিবলৈ সুবিধা নোপোৱা সকলো ইয়াৰ পৰা উপকৃত হয় থ্যাংক ইউ ফৰ ওয়াচিং পৰীক্ষা টিউটোৰিয়েল সাইনিং অফ